নমস্কাৰ, মই সামিমা সুলতানা। সকলোলৈকে অসমীয়া নববর্ষ আর বহাগ বিহুর আন্তরিক শুভেচ্ছা জানাইছো। আজি আপোনালোকলৈ লৈ আহিছো ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ BA6 সেমিষ্টাৰ হিষ্ট্ৰি মেজৰ ছাত্ৰ-ছাত্ৰীসকল উপকৃত হ'ব পৰাকৈ 2014 পৰা 2019 চনৰ কুৱেশ্যন পেপাৰসমূহৰ অতি চমু প্ৰশ্ন উত্তৰসমূহ। ইয়াৰ লগে লগে আপোনালোকে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ।